আপুনিও এটকাও নিদিয়াকৈ ইয়ামাহা বাইক ক্ৰয় কৰিব বিচাৰে নেকি? আপোনাৰ লোন লবলৈ সিবিল বেয়া হৈ আছে নেকি? এতিয়া আপুনি চিন্তা কৰিব নালাগে ইনষ্টলমেণ্টত আপোনাৰ মন পচন্দৰ বাইকখন ক্ৰয় কৰিবলৈ। ইয়াৰ গ্ৰাহকে একদম জিৰো ডিপিত মানে কোনো পইচা নোহোৱাকৈ বাইক ল'ব পাৰিব। ইয়াৰ উপৰিও বহুত যিটো EMI ইনষ্টলমেণ্ট কম আহিব, ৰেট অফ ইণ্টাৰেষ্ট কম লাগিব। আপোনাৰ বাবে এতিয়া লালুকৰ ইয়ামাহাৰ বাৰ্বি এণ্টাৰপ্ৰাইজলৈ আহিছে মেগা লোন মেলা। এই লোন মেলাত আপুনি বহু কম টকা দিও লৈ যাব পাৰিব ইয়ামাহাৰ বহু নতুন মডেলৰ বাইক। দুৰ্গা পূজা উপলক্ষে আমাৰ বাৰ্বি এণ্টাৰপ্ৰাইজে এটি বিশেষ লোন মেলা আয়োজন কৰিছোঁ গ্ৰাহকৰ সুবিধাৰ কাৰণে। আমাৰ ইয়াত যিবোৰ গাড়ীবোৰ আছে যে গাড়ীবোৰ R15, FZX, FZ, ৰেজেডাৰ, বিভিন্ন মানে ইয়ামাহাত পোৱা সকলো ধৰণৰ গাড়ীবোৰ ইয়াত উপলব্ধ হ'ব। ইয়ামাহাৰ বাৰ্বি এণ্টাৰপ্ৰাইজে এতিয়া সকলো বাইকতে ৰেহাই দিছে 3000 টকাকৈ। আমাৰ ডিলাৰৰ ফালৰ পৰা প্ৰত্যেকটো গ্ৰাহকৰ সুবিধাৰ কাৰণে 3000 টকা কেছ ডিস্কাউণ্ট দি থকা হৈছে। L&T টাটা কেপিটেলকে ধৰি বহুকেইটা ফাইনেন্সৰ সুবিধা আছে লালুক বাছ আস্থানৰ সমীপত অনুষ্ঠিত হোৱা এই লোন মেলাত। L&T ফাইনেন্সৰ পৰা আমি ইয়াতে অফাৰ দি আছোঁ বহুত কিছুমান, এটা স্মাৰ্ট ৱাচ দি আছোঁ, যদি যিকোনো বাইক হওক স্কুটাৰ হওক যদি ক্ৰয় কৰে যোন ডিলাৰৰ পৰাই হওক বা যেনেকুৱা স্কুটি হওক বা বাইক হওক কোনো কথা নাই, লো ডাউন পে'মেণ্টতো পাব। আকৌ আপোনাৰ বেংক ষ্টেটমেণ্ট যদি 3 মাহৰ ছাবমিট কৰে দেন লো ৰেট অফ ইণ্টাৰেষ্টতো পোৱা যাব। আৰু লগতে এটা স্মাৰ্ট ৱাচ আমি আমাৰ কোম্পানীৰ ফালৰ পৰা দিয়া হ'ব, মানে প্ৰত্যেকটো কাষ্টমাৰকে দিয়া হ'ব। আৰু লোন মেলাৰ জৰিয়তে আৰু এটা সুবিধা দিয়া হৈছে, যোনবোৰ মানে চিভিল বেয়া কাষ্টমাৰ, যোনসকল কাষ্টমাৰ মানে এবাৰ লোন লোৱাৰ পাছত ডিফল্টাৰ হোৱাৰ পাছত তেখেতে লোন ল'ব পৰা নাই আজিলৈকে, তো তেখেতসকল কাষ্টমাৰসকলেও বহুত মানে ভাল সুবিধা আহিছে যে তেখেতসকলেও এতিয়া ল'ব পাৰিব লোন, এতিয়া আকৌ ল'ব পাৰিব, তেখেতে আকৌ এখন বাইক বা স্কুটাৰ এখন ক্ৰয় কৰিব পাৰিব লো ডাউন পে'মেণ্টত। আমি টাটা কেপিটেলৰ ফালৰ পৰা ইয়াত লোন মেলাত আমি আজি বাৰ্বি এণ্টাৰপ্ৰাইজৰ লগত আমি অংশীদাৰিত্ব লৈছোঁ। আমি যিমান পাৰোঁ কম ডাউন পে'মেণ্টত, ইনফেক্ট আমাৰ 0% ডাউন পে'মেণ্টৰ আমি স্কীম আছে য'ত এখন বাইক আমি 100% ফাণ্ডিং, মানে গোটেই বাইক যিখন বাইক এখন বা মটৰচাইকেল এখন আমি সম্পূৰ্ণ যিমান 100% আমি ফাইনেন্সত আমি দিয়াৰ ব্যৱস্থা কৰিছোঁ। তাৰ লগতে আমি বিভিন্ন ধৰণৰ আপোনাৰ 12 মাহৰ স্কীম আপুনি ল'ব পাৰে, 24 মাহ বা আপোনাৰ 37 মাহ 48 মাহলৈকে আমি স্কীম দিছোঁ। আপুনিও যদি এই লোন মেলাৰ জৰিয়তে কম টকা দি ইয়ামাহাৰ বাইকসমূহ ক্ৰয় কৰিব বিচাৰে তেন্তে যোগাযোগ কৰক 9101608174 আৰু 7399666112 নম্বৰত।